অহা ছমাহৰ ভিতৰত ৰাজ্যত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। এই নিৰ্বাচনৰ পূৰ্বে পুনৰ গঠন হ'ব ৰাজ্যৰ প্ৰতিখন পঞ্চায়ত। বিধানসভাত মন্তব্য মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। শীঘ্ৰে ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত নকৰিলে পঞ্চদশ বিত্তীয় আয়োগৰ অনুদানৰ পৰা বঞ্চিত হ'ব অসম। সেইবাবে আগন্তুক ছমাহৰ ভিতৰতে ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ বিবেচনা কৰিছে চৰকাৰী পক্ষই। মঙলবাৰে বিধানসভাত এই মন্তব্য কৰি মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে জনালে নিৰ্বাচনৰ পূৰ্বে প্ৰতিখন পঞ্চায়ত পুনৰ গঠন কৰা হ'ব আৰু ৰাজ্যৰ প্ৰতিখন জিলাৰ আয়ুক্তক অধ্যক্ষ হিচাপে লৈ কমিটি গঠন কৰা হ'ব। এই কমিটিৰ সদস্য সচিবৰ দায়িত্বত জিলা পৰিষদৰ CEO থাকিব। জিলাসমূহৰ পৰা প্ৰতিবেদন লাভৰ পাছতেই অধিসূচনা জাৰি কৰা হ'ব। এই অধিসূচনাৰ ভিত্তিতে নিৰ্বাচন আয়োগে ভোটাৰ তালিকা প্ৰস্তুত কৰিব। অহা ছমাহৰ ভিতৰত এই সমস্ত প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব বুলি দাবী পঞ্চায়ত মন্ত্ৰীগৰাকীৰ। যিহেতু আমি ছমাহৰ ভিতৰত যদি আমি নিৰ্বাচন অনুষ্ঠিত নকৰোঁ তেতিয়াহ'লে আমাৰ 15 ফাইনেন্সৰ যিটো গ্ৰেণ্ট, সেই গ্ৰেণ্টটো বন্ধ কৰি দিয়ে। সাধাৰণতে এইটো এটা বিধি এটা আছে আৰু সেই সাংবিধানিক বিধিৰ আধাৰত ছমাহৰ ভিতৰত এলৈ কাৰ্যকাল উকলি যোৱাৰ ছমাহৰ ভিতৰতে আমি নিৰ্বাচন অনুষ্ঠিত কৰাৰ কাৰণে আমি সিদ্ধান্ত লোৱা আছে। ইতিমধ্যে আমি এ কেটাগৰী, বি কেটাগৰী, চি কেটাগৰী পঞ্চায়ত ডেনচিটি ৱাইজ যিখন জিলাৰ ডেনচিটি বেছি আছে, কাৰণ পঞ্চায়তটো আমি বঢ়াব নোৱাৰোঁ, গতিকে পঞ্চায়ত যদি বঢ়াব নোৱাৰোঁ, গতিকে ডেনচিটি ৱাইজ আমি এটা বিশেষ ফৰ্মুলা আমি উলিয়াই লৈছোঁ। সেই ফৰ্মুলাৰ আধাৰতে জনসংখ্যাৰ বিন্যাসটো তেনেকুৱাকৈ হ'ব। ক'ৰবাত হয়তো কোনোবা জিলাত হয়তো য'ত জনসংখ্যা বেছি আছে তাত হয়তো পঞ্চায়তৰ সেইটো যি ভোটাৰটো বেছি থাকিব। যিখন জিলাত জনসংখ্যা কম আছে বা ভোটাৰ কম আছে তেওঁলোকৰ ক্ষেত্ৰত এখন পঞ্চায়ত গঠন কৰাৰ ক্ষেত্ৰত জনসংখ্যা বা ভোটাৰটো কম থাকিব। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। অহা ছমাহৰ ভিতৰত ৰাজ্যত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। এই নিৰ্বাচনৰ পূৰ্বে পুনৰ গঠন হ'ব ৰাজ্যৰ প্ৰতিখন পঞ্চায়ত। বিধানসভাত মন্তব্য মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। শীঘ্ৰে ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত নকৰিলে পঞ্চদশ বিত্তীয় আয়োগৰ অনুদানৰ পৰা বঞ্চিত হ'ব অসম। সেইবাবে আগন্তুক ছমাহৰ ভিতৰতে ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ বিবেচনা কৰিছে চৰকাৰী পক্ষই। মঙলবাৰে বিধানসভাত এই মন্তব্য কৰি মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে জনালে নিৰ্বাচনৰ পূৰ্বে প্ৰতিখন পঞ্চায়ত পুনৰ গঠন কৰা হ'ব আৰু ৰাজ্যৰ প্ৰতিখন জিলাৰ আয়ুক্তক অধ্যক্ষ হিচাপে লৈ কমিটি গঠন কৰা হ'ব। এই কমিটিৰ সদস্য সচিবৰ দায়িত্বত জিলা পৰিষদৰ CEO থাকিব। জিলাসমূহৰ পৰা প্ৰতিবেদন লাভৰ পাছতেই অধিসূচনা জাৰি কৰা হ'ব। এই অধিসূচনাৰ ভিত্তিতে নিৰ্বাচন আয়োগে ভোটাৰ তালিকা প্ৰস্তুত কৰিব। অহা ছমাহৰ ভিতৰত এই সমস্ত প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব বুলি দাবী পঞ্চায়ত মন্ত্ৰীগৰাকীৰ। যিহেতু আমি ছমাহৰ ভিতৰত যদি আমি নিৰ্বাচন অনুষ্ঠিত নকৰোঁ তেতিয়াহ'লে আমাৰ 15 ফাইনেন্সৰ যিটো গ্ৰেণ্ট, সেই গ্ৰেণ্টটো বন্ধ কৰি দিয়ে। সাধাৰণতে এইটো এটা বিধি এটা আছে আৰু সেই সাংবিধানিক বিধিৰ আধাৰত ছমাহৰ ভিতৰত এলৈ কাৰ্যকাল উকলি যোৱাৰ ছমাহৰ ভিতৰতে আমি নিৰ্বাচন অনুষ্ঠিত কৰাৰ কাৰণে আমি সিদ্ধান্ত লোৱা আছে। ইতিমধ্যে আমি এ কেটাগৰী, বি কেটাগৰী, চি কেটাগৰী পঞ্চায়ত ডেনচিটি ৱাইজ যিখন জিলাৰ ডেনচিটি বেছি আছে, কাৰণ পঞ্চায়তটো আমি বঢ়াব নোৱাৰোঁ, গতিকে পঞ্চায়ত যদি বঢ়াব নোৱাৰোঁ, গতিকে ডেনচিটি ৱাইজ আমি এটা বিশেষ ফৰ্মুলা আমি উলিয়াই লৈছোঁ। সেই ফৰ্মুলাৰ আধাৰতে জনসংখ্যাৰ বিন্যাসটো তেনেকুৱাকৈ হ'ব। ক'ৰবাত হয়তো কোনোবা জিলাত হয়তো য'ত জনসংখ্যা বেছি আছে তাত হয়তো পঞ্চায়তৰ সেইটো যি ভোটাৰটো বেছি থাকিব। যিখন জিলাত জনসংখ্যা কম আছে বা ভোটাৰ কম আছে তেওঁলোকৰ ক্ষেত্ৰত এখন পঞ্চায়ত গঠন কৰাৰ ক্ষেত্ৰত জনসংখ্যা বা ভোটাৰটো কম থাকিব। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট।